নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজিৰ এই ভিডিঅ'টোত আহোম বুৰঞ্জীৰ এগৰাকী বিখ্যাত ৰজা চুহুংমুং বা দিহিঙীয়া ৰজাৰ বিষয়ে আমি চমুকৈ আলোচনা কৰিম। এই ভিডিঅ'টোত বিশেষকৈ পৰীক্ষাৰ্থীসকল আৰু যিসকলে বুৰঞ্জী শুনি ভাল পায় তেওঁলোকৰ বাবে খুব উপকাৰী হ'ব ভিডিঅ'টো। এই ভিডিঅ'টোত বিশেষকৈ আমি চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনত কি কি উল্লেখযোগ্য ঘটনা হৈছিলে, বিশেষকৈ তেওঁ যেনেকৈ মৰঙী খোৱা গোহাঁই, শদিয়া খোৱা গোহাঁই, সেইবিলাক কেনেকৈ পদবী সৃষ্টি কৰিছিলে, আৰু আহোম ৰজাৰ দিনত কিবিলাক উল্লেখযোগ্য পদ সৃষ্টি কৰিছিলে দিহিঙীয়া ৰজাৰ দিনত, সেই বিষয়েও চুক চমুকৈ আমি আলোচনা কৰিম। ইয়াৰ পিছতে চুতীয়া ৰাজ্য, কছাৰী ৰাজ্য কেনেকৈ আহোমসকলে দখল কৰিছিলে, ডিমাপুৰখন কেনেকৈ দখল কৰিছিলে, সেই বিষয়েও এই ভিডিঅ'টোত চমুকৈ আমি আলোচনা কৰিম। চুহুংমুং বা দিহিঙীয়া ৰজাৰ দেউতাকৰ নাম আছিলে চুপিম্ফা বা চুবিম্ফা বুলিও কয়, আৰু এই চুপিম্ফাৰ মৃত্যু হৈছিলে 1497 চনত। আৰু এই চুবিম্ফাৰ মৃত্যু হোৱাৰ পিছতেই, অৰ্থাৎ তেওঁৰ দেউতাকৰ মৃত্যু হোৱাৰ পিছতে 1497 চনত চুহুংমুং বা দিহিঙীয়া ৰজা ৰাজপাটত উঠে আৰু তেতিয়াৰ পৰাই তেওঁ আহোম ৰজা হয়। স্বৰ্গদেউ চুহুংমুঙৰ ৰাজত্বকালতেই মুছলমানসকলে প্ৰথমবাৰৰ বাবে আহোম ৰাজ্য আক্ৰমণ কৰিছিলে। পৰীক্ষাত কেতিয়াবা আহে যে কোনজন ৰজাৰ দিনত পোনপ্ৰথমবাৰৰ বাবে মুছলমানসকলে অসম আক্ৰমণ কৰিছিলে, সেই কথাও আহে। গতিকে সেই উত্তৰটো হ'ব চুহুংমুং বা দিহিঙীয়া ৰজা। আৰু এই চুহুংমুঙৰ নেতৃত্বত আহোমসকলে কেনেকৈ সফলতাৰে তেওঁলোকক প্ৰতিহত কৰিব পাৰিছিলে, সেই বিষয়েও পিছলৈ এই ভিডিঅ'টোত আমি আলোচনা কৰিম। ইয়াৰ পিছতে স্বৰ্গদেউ চুহুংমুঙে কছাৰী ৰাজ্য আৰু চুতীয়া ৰাজ্য কেনেকৈ আহোম ৰাজ্যৰ অন্তৰ্গত কৰিছিলে, সেই বিষয়েও এই ভিডিঅ'টোত চমুকৈ ব্যাখ্যা আগবঢ়াবলৈ মই চেষ্টা কৰিছোঁ। ইয়াৰ পিছতে স্বৰ্গদেউ চুহুংমুঙক স্বৰ্গনাৰায়ণ ৰজা বুলিও কোৱা হয়, আৰু চুহুংমুঙৰ ৰাজত্বকালৰ পৰাই আহোম ৰজাসকলক স্বৰ্গদেউ যি উপাধি, এই উপাধিৰে অভিহিত কৰা প্ৰথাটো আৰম্ভ হয়। পৰীক্ষাত আহে যে স্বৰ্গনাৰায়ণ যিটো স্বৰ্গদেউ উপাধি, স্বৰ্গদেউ কোনজন ৰজাৰ দিনৰ পৰা আহোম ৰজাসকলে ল'বলৈ আৰম্ভ কৰে, সেয়া হৈছে দিহিঙীয়া ৰজা। প্ৰথম আমি চাই লওঁ যে এটা উপাধি বৰপাত্ৰ গোহাঁই, যিটো আপোনালোকৰ শুনিয়ে থাকে, হয়তো আপোনালোকৰ লগৰীয়াসকলৰ থাকিব পাৰে বা কিছুমানৰ থাকিব পাৰে, যে বৰপাত্ৰ গোহাঁই পদবীটো কেনেকৈ সৃষ্টি হ'ল। স্বৰ্গদেউ চুকাফাৰ পৰা চুপিম্ফালৈ আহোম ৰাজ্যত কেৱল দুজন মন্ত্ৰী আছিলে, এটা পদবী হৈছে বুঢ়াগোহাঁই আৰু এটা হৈছে বৰগোহাঁই। এই বুঢ়াগোহাঁই আৰু বৰগোহাঁই যি দুটা পদবী, এই দুটা পদবীয়েই আহোম ৰাজ্যৰ যি প্ৰশাসনিক ব্যৱস্থা সেইটো তেওঁলোকৰ পৰিচালনা কৰিব লগা হৈছিলে। ইয়াৰ পিছতেই স্বৰ্গদেউ চুহুংমুঙে আহোম প্ৰশাসনত বৰপাত্ৰ গোহাঁই নামৰ এক নতুন পদবীৰ সংযোজন ঘটাইছিলে। যিহেতু আহোম ৰাজ্যৰ পৰিধি বা সীমা লাহে লাহে বাঢ়ি গৈ আছিলে, জনসংখ্যা বাঢ়ি বাঢ়ি গৈ আছিলে, সৈন্য সামন্ত বাঢ়ি বাঢ়ি গৈ আছিলে, সেইবাবে প্ৰজাসকলক শাসন কৰিবৰ বাবে বা ৰাজ্যখন শাসন কৰিবৰ বাবে তেওঁলোকক কেৱল দুজন মন্ত্ৰী থাকিলেই নহ'ব, যথেষ্ট তেওঁলোকৰ মন্ত্ৰীৰ প্ৰয়োজন হৈছিলে। সেইবাবে আৰু এজন মন্ত্ৰী সংযোজন কৰোৱাৰ কথা ভাবিছিলে ৰজাই, আৰু সেইবাবেই ৰাজ্যখন যাতে ভালদৰে শাসন কৰিবলৈ অসুবিধা নহয়, সেই অসুবিধা দূৰ কৰিবৰ বাবে চুহুংমুং বা দিহিঙীয়া ৰজাই বৰপাত্ৰ গোহাঁই পদবীটো সৃষ্টি কৰিলে। আৰু আহোমৰ প্ৰথম বৰপাত্ৰ গোহাঁই আছিলে চুহুংমুঙৰ বৈমাত্ৰীয় ভাতৃ কনচেং বৰপাত্ৰ গোহাঁই। বৈমাতৃ ভাতৃ বা ষ্টেপ ফাদাৰ বুলি কোৱা হয়, অৰ্থাৎ নিজৰ ভাতৃ নহয়। চুহুংমুঙৰ পিতৃ চুপিম্ফাই তেওঁৰ এগৰাকী চমুৱা কুঁৱৰীক নগা নায়ক খুনবাৰ লগত নগা চাংলৈ পঠিয়াইছিলে, কিন্তু তেওঁ তেতিয়া গম পোৱা নাছিল যে সেই সময়ত সেই চমুৱা কুঁৱৰীগৰাকী সৰ্বগৰ্ভা আছিলে বা সগৰ্ভা আছিলে বা গৰ্ভৱতী আছিলে। এই চমুৱা কুঁৱৰীগৰাকী নগা চাঙত গৈ কনচেঙক জন্ম দিছিলে। কিন্তু যেতিয়া চুহুংমুং আহোমৰ স্বৰ্গদেউ হিচাপে সিংহাসনত অধিষ্ঠিত হৈছিলে বা আহোমৰ ৰজা হৈছিলে, তাৰ পাছতেই
এই ঘটনাৰ বিষয়ে তেখেতে গম পাইছিলে আৰু অৱশেষত বিচাৰ খোচাৰ কৰাত কনচেঙৰ গাত ৰাজলক্ষণ তেওঁলোকে দেখিবলৈ পায় আৰু পিছত নিজ সতীয়া ভাতৃ বুলি গম পাই চুহুংমুঙে কনচেঙক আহোম ৰাজ্যলৈ আনিছিলে। তাৰপিছতেই বৰপাত্ৰ গোহাঁই নামৰ এক নতুন যিটো পদবী তেওঁ সৃষ্টি কৰিছিলে তাত এই বৰপাত্ৰ গোহাঁই পদবীটো কনচেঙক দিছিলে। এতিয়া আমি আৰু উল্লেখযোগ্য দুটা মন্ত্ৰীপদ, এই দুটাৰ কথা আমি আলোচনা কৰিম, বৰগোহাঁই আৰু বুঢ়াগোহাঁই। বিশেষকৈ আহোম ৰাজ্যত কিমানজন বৰগোহাঁই মানে চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনত কিমানজন বৰগোহাঁই আৰু বুঢ়াগোহাঁই মন্ত্ৰী আছিলে সেই বিষয়ে আপোনালোকে ইয়াত গম পাব। স্বৰ্গদেউ চুহুংমুঙৰ যি দীঘলীয়া ৰাজত্বকাল আছিলে, 42 বছৰীয়া যি ৰাজত্বকাল, এই ৰাজত্বকালত 3জন বুঢ়াগোহাঁই আছিলে আৰু 5জন বৰগোহাঁই আছিলে। এই 3জন বুঢ়াগোহাঁই আৰু 5জন বৰগোহাঁই লগ লাগি তেওঁলোকৰ চুহুংমুং দিহিঙীয়া ৰজাৰ প্ৰশাসনিক ব্যৱস্থাটো চলাবলগীয়া হৈছিলে বা পৰিচালনা কৰিব লগা হৈছিলে। চুহুংমুঙৰ যি ৰাজত্বকাল, এই ৰাজত্বকালত কোনকেইজন বুঢ়াগোহাঁই আছিলে? যি 3জন বুঢ়াগোহাঁইৰ কথা কৈছোঁ, সেই 3জন বৰগোহাঁই আছিলে, বুঢ়াগোহাঁই আছিলে খুনলুং খাম্পেং, আৰু আছিলে তেওঁ চেংৰাই, আৰু এজন আছিলে লাঙি ধুপুৰা। এই 3জন আছিলে বুঢ়াগোহাঁই। ইয়াৰ পিছতে বৰগোহাঁই আছিলে 5জন, নাংৰাং, ফ্ৰাচেংমুং, কিলিংখাম, টনখাম, লাইলাং। ইয়াৰ ভিতৰত ফ্ৰাচেংমুঙক দুবাৰকৈ বৰগোহাঁই পতা হৈছিলে আৰু সেইবাবে ফ্ৰাচেংমুং প্ৰথমবাৰ আৰু দ্বিতীয়বাৰ বুলি ইয়াত লিখা হৈছে। ইয়াৰ পিছতেই স্বৰ্গদেউ চুহুংমুঙে আহোম ৰাজবংশটো শৃংখলাবদ্ধভাৱে সজাবৰ বাবে ফৈদৰ গঠন কৰিছিলে আৰু সেই ফৈদৰ ভিতৰত তেখেতে 4টা ফৈদ স্থাপন কৰিছিলে। সেই 4টা ফৈদত তেখেতৰ 4জন কোঁৱৰক 4টা ফৈদত সংস্থাপিত কৰিছিলে। তেখেতৰ প্ৰথম যি 4জন পুতেক আছিলে, চুকলেং, চুৰেং, চুখৰেং আৰু শ্বুটিং। চুকলেঙক দিহিঙীয়া ৰজা পাতিছিলে, চুৰেঙক চাৰিং ৰজা পাতিছিলে, চুখৰেঙক টিপাম ৰজা পাতিছিলে আৰু শ্বুটিঙক টুংখুঙীয়া বংশত ৰাখিছিলে। ইয়াত মই ৰজা ৰজালৈ কৈছিলোঁ, ৰজা নহয়, চুকলেঙক দিহিঙীয়া ফৈদত দিছিলে, চুৰেঙক চাৰিঙীয়া ফৈদত দিছিলে, ইয়াৰ পিছত চুখৰেঙক টিপাম ফৈদত ৰাখিলে আৰু শ্বুটিঙক পাতিছিলে টুংখুঙীয়া ফৈদত ৰাখিলে। আৰু ইয়াৰ পিছতে চুহুংমুং যিজন ৰজা তেওঁ কোনটো ফৈদত থাকিব বুলি তেতিয়া বিচাৰ কৰা হৈছিলে, তেতিয়া চুহুংমুঙে থাকিলে দিহিং, যিটো ফৈদ দিহিং ফৈদত থাকিলে। যিহেতু দিহিং ফৈদত থাকিলে সেইবাবে চুহুংমুঙক আমি দিহিঙীয়া ৰজা বুলি কোৱা হয়। চুহুংমুঙৰ আৰু এজন পুত্ৰ আছিলে, তেখেতৰ পুত্ৰ 5জন হয়, আৰু এজন পুত্ৰ আছিলে, সেই পুত্ৰক কোন ফৈদত ৰখা হয়? চুহুংমুং যিহেতু নিজেই দিহিঙীয়া ফৈদত আছিলে আৰু সেইবাবেই তেখেতক দিহিঙীয়া ৰজা বুলি আছিলে বুলি মই কৈছোঁৱেই, যথেষ্ট প্ৰশ্ন আহে যে কোনজন আহোম ৰজাক দিহিঙীয়া ৰজা বুলি কোৱা হয়, চুহুংমুং দিহিঙীয়া ৰজা। আৰু এনেকৈ আহে কেতিয়াবা দিহিঙীয়া ৰজাৰ আহোম নামটো কি, সেইটো হৈছে চুহুংমুং। স্বৰ্গদেউ চুহুংমুঙৰ যি 5ম পুত্ৰ আছিলে, 5ম পুত্ৰৰ নাম আছিলে চুকৰাং, আৰু এই চুকৰাঙৰ এটা ফৈদ আছিলে আৰু সেই ফৈদক পিছত পৰ্বতীয়া ফৈদ ৰূপে অভিহিত কৰা হৈছিলে। বকতালৈ ৰাজধানী স্থানান্তৰ। পূৰ্বতে চুহুংমুঙৰ যিজন দেউতাক আছিলে চুপিম্ফাৰ থকোঁতেই তেওঁৰ ৰাজধানী আছিলে চৰগুৱা, আৰু দেউতাকৰ সেই চৰগুৱাৰ পৰা ৰাজধানীখন স্থানান্তৰ কৰে বকতালৈ। বকতা ক'ত আছে? বকতা দিহিং নৈৰ পাৰত, আৰু বকতা হৈছে আহোম ৰাজ্যৰ তৃতীয়খন ৰাজধানী হয়। আপোনালোকে জানে আহোমৰ কেইবাখনো ৰাজধানী আছিলে আৰু এই বকতা হৈছে আহোমৰ তৃতীয়খন ৰাজধানী, আৰু ইয়ালৈ স্থানান্তৰ কৰিছিলে চুহুংমুং বা দিহিঙীয়া ৰজাই। আৰু বকতা কেৱল চুহুংমুঙৰ ৰাজত্বকালতহে আহোমৰ ৰাজ্যৰ ৰাজধানী আছিলে, অৰ্থাৎ কোনো এজন ৰজাই, অৰ্থাৎ চুহুংমুঙৰ বাহিৰে অন্য কোনো এজন ৰজাই বকতাত ৰাজধানী পতা নাছিলে।
আহোম ইতিহাস, আহোম আৰু চুতীয়াৰ সংঘৰ্ষ। প্ৰথমেই কৈ আহিছিলোঁ যে আহোম আৰু চুতীয়াৰ সংঘৰ্ষৰ কথা ইয়াত ব্যাখ্যা কৰিম। আহোম আৰু চুতীয়াৰ মাজত প্ৰথম যুদ্ধ হয় 1513 খ্ৰীষ্টাব্দত, আৰু সেই সময়ত চুতীয়া ৰজা আছিলে ধীৰ নাৰায়ণ। চুতীয়া ৰাজ ধীৰ নাৰায়ণৰ পৰিকল্পনা মৰ্মে চুতীয়া সৈন্যই দিখৌমুখত পচলাগড় বান্ধিছিলে আৰু আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ তেতিয়া আৰম্ভ কৰিলে। আৰু সেই সময়তে স্বৰ্গদেউ চুহুংমুঙে ফ্ৰাচেংমুং বৰগোহাঁই, অৰ্থাৎ সেই সময়ত বৰগোহাঁই আছিলে ফ্ৰাচেংমুং, আৰু ফ্ৰাচেংমুং বৰগোহাঁই আৰু খুনলুং খাম্পেং বুঢ়াগোহাঁইক আদেশ দিয়ে যে এটা সবল সৈন্য বাহিনী লৈ চুতীয়া সৈন্যৰ ওপৰত আক্ৰমণ চলাব লাগে। আৰু তেওঁলোকে তাকেই পালন কৰিলে। তাকেই পালন কৰি আহোমসকলে নৌযুদ্ধ আৰু স্থলযুদ্ধৰে চুতীয়াসকলক পৰাস্ত কৰিবলৈ সক্ষম হৈছিলে আৰু দিখৌমুখৰ পৰা তেওঁলোকক চুতীয়াসকলক খেদি পঠিয়ালে। আৰু দিচাং আৰু দিহিং নৈৰ মাজৰ যি বিস্তৰ অঞ্চল আছিলে সেই সকলো অঞ্চল আহোমসকলে চুতীয়াসকলক খেদি দখল কৰিছিলে। স্বৰ্গদেউ চুহুংমুঙৰ ৰাজত্বকালত পুনৰ 1520 খ্ৰীষ্টাব্দত আহোম আৰু চুতীয়াৰ সংঘৰ্ষ আৰম্ভ হ'ল। গতিকে প্ৰায় 7 বছৰৰ পিছত পুনৰ আহোম আৰু চুতীয়াৰ সংঘৰ্ষ হ'ল। কিন্তু এইবাৰ 1520 চনত চুতীয়াসকলে ইয়াত জয়লাভ কৰে। কেনেকৈ জয়লাভ কৰে? চুতীয়া ৰজা ধীৰ নাৰায়ণৰ নেতৃত্বত চুতীয়া সৈন্যই এইবাৰ দিহিংমুখৰ যি মুংখ্ৰঙত আহোমৰ কোঠ এটা আছিলে সেই কোঠত তেওঁলোকে আক্ৰমণ কৰে। আৰু এই আক্ৰমণ কৰি আহোমৰ যথেষ্ট সৈন্যক তেওঁলোকে বধ কৰিবলৈ সক্ষম হৈছিলে। আৰু এই আক্ৰমণত আহোমৰ সেনাপতিজনো ইয়াত মৃত্যুৰ মুখত পৰিলে। আৰু আহোম সৈন্যই ইয়াত পৰাজয় স্বীকাৰ কৰি পিছ হুকি আহিলে। পাছত আহোমৰ অধীনত থকা এক বৃহৎ অঞ্চল চুতীয়াসকলে দখল কৰিবলৈ সক্ষম হয়। স্বৰ্গদেউ চুহুংমুঙৰ যি ৰাজত্বকাল আছিলে সেই ৰাজত্বকালত আহোম আৰু চুতীয়াৰ মাজত চূড়ান্ত সংঘৰ্ষটো সংঘটিত হয়। ধীৰ নাৰায়ণৰ তাৰপাছত মৃত্যু হয়। তেওঁৰ মৃত্যুৰ পাছত যিহেতু তেওঁৰ কোনো পুত্ৰ নাছিলে, কিন্তু এগৰাকী জীয়েক আছিলে ধীৰ নাৰায়ণৰ, তেওঁৰ নাম আছিলে সতীহাতনী। আৰু সেই সতীহাতনীক বিয়া দিছিলে নীতিপাললৈ। নীতিপাল হৈছে ধীৰ নাৰায়ণৰ জোঁৱায়েক। ধীৰ নাৰায়ণৰ মৃত্যুৰ পাছত যিহেতু তেওঁৰ পুত্ৰ নাছিলে, সেইবাবেই নীতিপাল হৈছিলে চুতীয়া ৰাজসিংহাসনৰ চুতীয়া ৰাজ্যৰ ৰজা। কিন্তু নীতিপাল এজন নিম্নবৰ্গৰ লোক আছিলে বা নিম্নবৰ্ণৰ এগৰাকী লোক আছিলে, আৰু সেইবাবে তেখেতে যি চুতীয়া ৰাজ্যৰ ৰজা হৈছিলে এই কথাটো উচ্চ শ্ৰেণীৰ বিষয়াসকলে সহজভাৱে ল'ব পৰা নাছিলে। সেইবাবে মনে মনে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিবলৈ আৰম্ভ হৈছিলে আৰু তেওঁৰ বিদ্ৰোহটো নামি পৰিছিলে। আৰু এই যি ঘটনা আছিলে এই ঘটনা সম্পূৰ্ণ চুহুংমুঙে লক্ষ্য কৰি আছিলে চোৰাংচোৱাৰ জৰিয়তে। আৰু এই সুবিধাটো যেতিয়াই বিদ্ৰোহ হায়েষ্ট লেভেলত যাব তেতিয়াই চুহুংমুঙে চুতীয়া ৰাজ্যক আক্ৰমণ কৰিব। যিহেতু চুহুংমুঙে 1520 খ্ৰীষ্টাব্দত পৰাজয় হৈছিলে, সেই পৰাজয়ৰ পুতক তুলিবলৈ এই সুবিধাটোলৈ তেখেতে বাট চাই আছিলে। আৰু এটা সামান্য কথাতে 1523 খ্ৰীষ্টাব্দত আহোম চুতীয়াৰ মাজত পুনৰ যুদ্ধ আৰম্ভ হয়। চুতীয়াৰ যি ৰাজধানী সতীয়া দখল কেনেকৈ কৰিছিলে এই যুদ্ধৰ, মানে নীতিপাল যেতিয়া ৰজা হৈ আছিলে, স্বৰ্গদেউ চুহুংমুঙে ফ্ৰাচেংমুং বৰগোহাঁইক আৰু খুনলুং খাম্পেং বৰগোহাঁইক বুঢ়াগোহাঁইক নেতৃত্বত এটা সবল আহোম সৈন্যদল চুতীয়া ৰাজ্য আক্ৰমণ কৰিবলৈ পঠিয়াইছিলে। আৰু এই যুদ্ধ হৈছিলে ডিব্ৰু নৈৰ পাৰত। ডিব্ৰু নৈৰ পাৰত যি প্ৰাৰম্ভিক যুদ্ধ হৈছিলে এই যুদ্ধত আহোম পক্ষই যুদ্ধ জয়লাভ কৰিছিলে। আৰু প্ৰায় 5000 চুতীয়া যোদ্ধাক এই ৰণত হৰুৱাবলৈ তেওঁলোকে সক্ষম হয়। আৰু বাকী যি চুতীয়া সৈন্য আছিলে সেই চুতীয়া সৈন্যক আহোম সৈন্য বাহিনীয়ে খেদাই নিছিলে। যেতিয়া পৰিস্থিতি ভয়াৱহ দেখিলে তেতিয়া ইয়াৰ উমান পাই চুতীয়া ৰজা নীতিপালে আহোম স্বৰ্গদেউ চুহুংমুঙক কয় যে মিত্ৰতাৰ প্ৰস্তাৱ আগবঢ়াইছিলে। কিন্তু এই প্ৰস্তাৱক তেতিয়াহে স্বৰ্গদেৱে গ্ৰহণ কৰিব যেতিয়া চুতীয়া বংশৰ এক ঐতিহাসিক কুবেৰত্বৰ যি সম্পত্তি আছে সেই সম্পত্তি যদি আহোমক দিয়ে তেতিয়াহে এই মিত্ৰতাৰ প্ৰস্তাৱটো চুহুংমুঙে গ্ৰহণ কৰিব। কিন্তু
নীতি পালে কুবেৰ দত্তৰ যি সম্পত্তি কোনোপধ্যেই কাকো দিয়া নহ'ব বুলি যেতিয়া জনাই দিলে, তেতিয়া স্বৰ্গদেউ চুহুংমুঙৰ আদেশত আহোম সৈন্য পুনৰ চুতীয়া ৰাজ্য আক্ৰমণ কৰিবলৈ আক্ৰমণ কৰে চুতীয়া ৰাজ্যক আক্ৰমণ কৰে আৰু এই চুতীয়া ৰাজ্যৰ ৰাজধানী সতীয়া তেওঁলোকে দখল কৰে। উপাহীন হৈ পৰিয়াল আৰু যি বিষয়া বৰ্গ আছিলে সেই সহিতে নীতি পালে চন্দ্ৰগিৰি পৰ্বতলৈ পলাই যায় আৰু আহোম সৈন্যই তেওঁলোকক বিচাৰ খোচাৰ কৰি চন্দ্ৰগিৰি পৰ্বতত পায়গৈ আৰু নীতিয়াপাল আৰু চুতীয়াৰ মন্ত্ৰী বিষয়াসকলক তাতেই তেওঁলোকে হত্যা কৰে। আৰু নীতিপালৰ যি কটামূৰ, সেই কটামূৰ স্বৰ্গদেউ চুহুংমুঙলৈ লৈ আহিছিলে। কিন্তু আহোম সৈন্যই চুতীয়াসকলৰ কুবেৰ দত্ত সম্পত্তি অধিকাৰ কৰিব তেতিয়া নোৱাৰিলে, কিয়নো নীতিপালৰ পত্নী তথা চুতীয়া ৰাণী সতী সাধনীয়ে কুবেৰ দত্ত সম্পত্তি বুকুত বান্ধি লৈ চন্দ্ৰগিৰি পাহাৰৰ পৰা নদীত জঁপিয়াই আত্মহত্যা কৰিছিলে। আৰু এনেদৰেই স্বৰ্গদেউ চুহুংমুঙৰ ৰাজত্বকালত 1513ৰ পৰা 1524লৈ চলা আহোম আৰু চুতীয়া সংঘৰ্ষৰ অন্ত পৰিছিলে আৰু 1524ত চুতীয়া ৰাজ্য আহোমে আহোম ৰাজ্যৰ লগত চামিল কৰিবলৈ সক্ষম হয়। শদিয়াখোৱাই গোহাঁইৰ নিযুক্তি বা শদিয়াখোৱা গোহাঁইৰ যিটো পদবী, এইটো কেনেকৈ সৃষ্টি হ'ল? 1530 খ্ৰীষ্টাব্দত যিহেতু স্বৰ্গদেউ চুহুংমুঙে চুতীয়া ৰাজ্য অধিগ্ৰহণ কৰিলে, তাৰপিছত এই ৰাজ্য শাসন কৰিবলৈ এক নতুন পদবী তেখেতে সৃষ্টি কৰি দিলে আৰু এই পদবীটোৰ নামটোৱেই আছিলে শদিয়াখোৱা গোহাঁই। প্ৰথম শদিয়াখোৱা গোহাঁই ৰূপে কাক নিযুক্তি দিয়া হ'ল? সেয়া হৈছে ফ্ৰাচেংমুং বৰগোহাঁই। ফ্ৰাচেংমুং বৰগোহাঁইক শদিয়াখোৱা গোহাঁই পতা হ'ল। শদিয়াখোৱা গোহাঁইত প্ৰথমে এই বৰগোহাঁই বংশৰ লোকক নিযুক্তি দিয়া হৈছিলে, কিন্তু পিছলৈ ইয়াক সলনি কৰি এই পদত বুঢ়াগোহাঁইৰ বংশৰ লোককো নিযুক্তি দিয়াটো আৰম্ভ কৰিছিলে। ইয়াৰ পিছতেই আমি আলোচনা কৰোঁ নৰা বিদ্ৰোহ। এই বিদ্ৰোহ হয় 1524 খ্ৰীষ্টাব্দত। 1524 খ্ৰীষ্টাব্দত আইটনীয়া নৰাই খামজঙীয়া গোহাঁইৰ সৈতে লগ লাগি আহোম ৰাজ্য আক্ৰমণ কৰিছিলে, কিন্তু নৰা ৰজা এই যুদ্ধত পৰাস্ত হয় আৰু পৰাস্ত হৈ তেওঁ পলাই যাবলৈ বাধ্য হয় আৰু বিভিন্ন বতাবাহন আৰু এগৰাকী তেখেতৰ নৰা কন্যাক, নৰাৰ জীয়েকক চুহুংমুং ৰজালৈ বা দিহিঙীয়া ৰজালৈ বিয়া দি তেখেতে বৈশ্যতা স্বীকাৰ কৰি মিত্ৰতা স্থাপন কৰিছিলে আৰু এনেদৰেই নৰা বিদ্ৰোহ দমন হৈছিলে। এইবাৰ আমি আলোচনা কৰোঁ আহোম আৰু কছাৰী ৰাজ্যৰ সংঘৰ্ষ। স্বৰ্গদেউ চুহুংমুঙে যিহেতু পূবফালে চুতীয়া ৰাজ্য জয় কৰিবলৈ সক্ষম হয়, তাৰপিছতেই তেওঁ ক্ষমতা লিচপা বা ক্ষমতা সম্প্ৰসাৰণ কৰিবলৈ বিচাৰিছিলে, ৰাজ্য বিস্তাৰ কৰিবলৈ বিচাৰিছিলে। সেইবাবে তেওঁ আহোম ৰাজ্যৰ এইবাৰ পশ্চিমফালে তেখেতে মন মেলে আৰু পশ্চিমফালৰ কছাৰী ৰাজ্যৰ ফালে তেখেতে মন কৰিলে যে এই ৰাজ্য যদি অধিকাৰ কৰোঁ তেতিয়া আহোমৰ যি সীমা, সেই সীমা পশ্চিমফালে বঢ়াব পৰা হ'ব আৰু এইভাৱে তাৰ দায়িত্ব অৰ্পণ কৰিলে কনচেং বৰপাত্ৰগোহাঁইক। স্বৰ্গদেউ চুহুংমুঙৰ আদেশতেই কনচেং বৰপাত্ৰগোহাঁই এই অভিযান আৰম্ভ কৰিলে আৰু পোনপ্ৰথমে কছাৰীসকলক ৰণত পৰাভূত কৰি দেৰগাঁৱলৈকে তেওঁলোকক খেদি পঠিয়াবলৈ সক্ষম কৰে আৰু দেৰগাঁও দখল কৰে। এতিয়া দেৰগাঁও দখল কৰাৰ এটা কাহিনী আছে। এই দেৰগাঁও কিন্তু তেওঁলোকে যুদ্ধ কৰি আহোমসকলে দখল কৰা নাছিলে, ইয়াক কূটনৈতিক পদ্ধতিৰে এই দেৰগাঁওখন আহোমসকলে দখল কৰে আৰু এই ক্ষেত্ৰত বিশেষকৈ ভূমিকা থাকে কনচেং বৰপাত্ৰগোহাঁইৰ, কিয়নো কনচেং বৰপাত্ৰগোহাঁই এইবাৰ যুদ্ধৰে নহয় চলেৰে দেৰগাঁও অধিকাৰ কৰাৰ পাং পাতিছিলে আৰু কনচেং বৰপাত্ৰগোহাঁই বুদ্ধি ভাঙি কছাৰীৰ যি সেনাপতি, সেই সেনাপতিক প্ৰস্তাৱ কৰিছিলে যে আহোম আৰু কছাৰী দুয়োটা পক্ষই দেৰগাঁৱত একোটাকৈ এটাকৈ বলি দিব আৰু যাৰ বলি একেঘাপতে ছিঙিব দেৰগাঁও সেই পক্ষই লাভ কৰিব। আহোম সেনাপতি কনচেঙৰ এই প্ৰস্তাৱত কছাৰী সেনাপতিগৰাকীয়ে সন্মতি জনায় আৰু সেইবশত সৌভাগ্যক্ৰমে আহোমৰ বলিটো একেঘাপতে ছিঙিছিলে কিন্তু কছাৰী নিছিঙিলে আৰু সেইবাবে দেৰগাঁওখন আহোমে লাভ কৰিছিলে। ইয়াৰ পিছতেই
মৰঙীখন কেনেকৈ আহোমে দখল কৰিছিলে? স্বৰ্গদেউ চুহুংমুঙৰ দিনতে আহোম আৰু কছাৰীৰ মাজত পুনৰ সংঘৰ্ষ হয় আৰু মৰঙী অঞ্চলটোক লৈ হৈছিলে। কনচেং বৰপাত্ৰগোহাঁই এইবাৰো যুদ্ধ নীতি ত্যাগ কৰি কূটনৈতিক আশ্ৰয় লয় আৰু কনচেং বৰপাত্ৰগোহাঁই এইবাৰ কছাৰী সেনাপতিলৈ পুনৰ প্ৰস্তাৱ পঠায় যে দুয়োপক্ষই এইবাৰ 9-7-10 পুখুৰী খান্দিব, অৰ্থাৎ পুখুৰী দুটা খান্দিব, প্ৰত্যেকটোৰে 10 হ'ব লাগিব, 9-7-10। আৰু যিটো পক্ষৰ পুখুৰীত প্ৰথম পানী ওলাব আৰু ওচৰত থকা গছজোপাই যাৰ ৰাজ্য বুলি ক'ব সেই পক্ষই হ'ব মৰঙী লাভ কৰিব। আৰু কথামতেই কাম হ'ল, কছাৰী সেনাপতিও এই কথাটো মানি ল'লে আৰু দুয়োপক্ষে লগালগ পুখুৰী খান্দিবলৈ আৰম্ভ কৰিলে। আৰু যেতিয়া পুখুৰী খান্দি শেষ হ'ল, আহোমৰ সৈন্যসকলে মনে মনে যি পুখুৰীটো আছিলে তেওঁলোকৰ পুখুৰীটো মাটিখিনি তলত লেপি থৈ আহিলে যাতে পানী তললৈ দিলেও সৰকি নাযায়, আৰু মনে মনে গোটেই পুখুৰীটো বাঁহৰ চুঙেৰে আনি আনি পুখুৰীটো ভৰাই তুলিলে। আৰু গছ এজোপা আছিলে পুখুৰীটোৰ পাৰত, গছজোপাৰ ধুন্দত তাত মানুহ সুমুৱাই থ'লে, আৰু আহোমৰ এগৰাকী মানুহ সুমুৱাই থ'লে। আৰু পিছদিনা কছাৰী যেতিয়া আহি আহোমৰ পুখুৰীত পানী দেখিলে আৰু গছজোপাক সুধিলে যে ইয়াত কোনে ৰাজত্ব কৰিব পাৰে, তেতিয়া গছজোপাত সোমাই থকা আহোম সৈন্যজনে চিঞৰি ক'লে যে আহোম ইয়াত আহোমসকলে ৰাজত্ব কৰিব পাৰে বা এই অঞ্চল আহোমসকলৰ। আৰু এনেদৰে কূটনৈতিক পদ্ধতিৰে আহোমে ধনশিৰিলৈকে কছাৰী ৰাজ্যৰ বহু অংশ লাভ কৰিলে। এতিয়া ডিমাপুৰ দখল কেনেকৈ কৰিলে কছাৰীসকলৰ পৰা? কছাৰীসকলৰ আহোমৰ এই কূটনৈতিক বুজি পালে আৰু 1526 চনত পুনৰ আহোমৰ সৈতে আহোম আৰু কছাৰীসকলৰ যুদ্ধ আৰম্ভ হয়। আৰু দুয়োপক্ষৰ মাজত হোৱা প্ৰথম যুদ্ধত আহোমসকল পৰাভূত হৈছিলে, যদিও দ্বিতীয়খন যুদ্ধত আহোমে কছাৰীসকলক পৰাভূত কৰিছিলে। আহোম আৰু স্বৰ্গদেউ চুহুংমুঙে কছাৰী ৰাজ্যৰ সীমান্তৱৰ্তী মৰঙীত আহোমৰ কোট স্থাপন কৰিলে আৰু এই কাৰ্যত তেতিয়াৰ কছাৰী ৰজা আছিলে খুনখৰা। আৰু খুনখৰা অসন্তুষ্ট হ'ল আৰু তেখেতৰ ভায়েক আছিলে দেৎচুং, আৰু দেৎচুঙৰ নেতৃত্বত এটা বিশাল সৈন্যবাহিনী আহোম বাহিনীৰ সেনাবাহিনীৰ বিপক্ষে পঠিয়াই যে আহোমক আক্ৰমণ কৰিব লাগে। স্বৰ্গদেউ চুহুংমুঙেও নিজ পুত্ৰ চুকলেং আৰু চুৰেঙক কছাৰী সৈন্যক আক্ৰমণ কৰিবলৈ পঠায় আৰু দুয়োপক্ষৰ মাজত তুমুল যুদ্ধ হয়। আৰু আহোম সৈন্যবাহিনীয়ে কছাৰী সৈন্যবাহিনীক পৰাভূত কৰিবলৈ সক্ষম হয় আৰু কছাৰী ৰাজধানী তেওঁলোকে ডিমাপুৰখন অধিকাৰ কৰে। আৰু ডিমাপুৰ আছিলে সেই সময়ত কছাৰী ৰাজধানী বা কছাৰী ৰজাৰ ৰাজধানী। কছাৰী ৰজা খুন ৰজাই ৰাজ্য ত্যাগ কৰি পলাই যায়। পিছত তেওঁৰ ভায়েক দেৎচুং বিপদত পৰে আৰু সেইবাবে এই বৈশ্যতা স্বীকাৰ কৰিবৰ বাবে আহোম স্বৰ্গদেউ চুহুংমুঙক সোণৰূপ দান কৰে আৰু ইয়াৰ পাছত নিজৰ যি ভনীয়েক ভনীয়েককো দিহিঙীয়া ৰজালৈ বিয়া দিয়ে আৰু পিছত আহোমৰ বৈশ্যতা স্বীকাৰ কৰে। কিন্তু তথাপিও তেখেতে মনে মনে শত্ৰুতা ভাৱ লৈয়ে আছিলে, যিহেতু নিজৰ এখন স্বাধীনচিতীয়া ৰাজ্য হেৰুৱাই আহোমৰ বৈশ্যতা স্বীকাৰ কৰি আছে, পিছলৈ পুনৰ যুদ্ধ কৰিম। আৰু পিছত সেইবাবে দেৎচুঙক কছাৰী ৰাজ্যৰ কৰদলীয়া ৰজা পাতিলে, কিন্তু কিছু বছৰ পাছতেই দেৎচুঙে আহোম ৰাজ্যৰ বিপক্ষে বিদ্ৰোহ কৰাত পুনৰ আৰম্ভ কৰি দিয়ে। আৰু স্বৰ্গদেউ চুহুংমুঙে পুনৰ সৈন্য সামন্ত প্ৰেৰণ কৰিল আৰু 1536 চনত পুনৰ কছাৰী আৰু আহোমসকলৰ মাজত তুমুল যুদ্ধ হয় আৰু এই যুদ্ধত কছাৰীসকল হাৰে আৰু 1536 চনত সম্পূৰ্ণ কছাৰী ৰাজ্য আহোমসকলে আহোম ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিছিলে। এতিয়া মৰঙী খোৱা গোহাঁইৰ নিযুক্তি বা মৰঙী খোৱাইৰ যিটো পদ, এইটো কেনেকৈ সৃষ্টি হ'ল? কছাৰী ৰাজ্য অধিকাৰ কৰি আহোম স্বৰ্গদেউ চুহুংমুঙে এই ৰাজ্যখণ্ড শাসন কৰিবলৈ মৰঙী খোৱা গোহাঁইক এক নতুন বিষয়ে নিযুক্তি দিছিলে আৰু এই মৰঙী খোৱা গোহাঁইক বুঢ়াগোহাঁই ফৈদৰ পৰা নিযুক্তি দিয়া হৈছিলে। প্ৰথম মৰঙী খোৱা গোহাঁই আছিলে চুহুংমুঙে চুৰপা বৰচেতিয়াক নিযুক্তি প্ৰদান কৰিছিলে। গতিকে প্ৰথম মৰঙী খোৱা গোহাঁই কোন আছিলে? চুৰপা বৰচেতিয়া। ভূঞাসকলক কেনেকৈ আহোমসকলে দমন কৰিছিলে? স্বৰ্গদেউ চুহুংমুঙে স্বাধীন
যি ভূঞাসকল আছিলে সেই ভূঞাসকলক দমন কৰি আহোম ৰাজ্যৰ নিৰাপত্তা সুদৃঢ় কৰিবলৈ সক্ষম হৈছিলে আৰু ভূঞাসকলক দমন কৰাৰ মূল কাৰণ এইটোৱেই আছিলে স্বৰ্গদেউ চুহুমুঙে ভূঞা নেতাসকলক তেওঁলোকে ভাগ ভাগ কৰিছিলে ভাগ ভাগ কৰি কছাৰী ৰাজ্যৰ বিভিন্ন সীমাত তেওঁলোকক সংস্থাপন কৰিছিলে আৰু ইয়াৰ দ্বাৰা ভূঞাসকলক একতা ভূঞাসকলৰ যি একতা আছিলে এই একতা ভংগ হৈছিল কিয়নো তেওঁলোকক য'তে ত'তে স্থাপন কৰা হৈছিলে আৰু তেওঁলোকে কছাৰী আক্ৰমণৰ বিপক্ষে সদায় সতৰ্ক হৈ থাকিব লগা হৈছিলে স্বৰ্গদেউ চুহুমুঙৰ ৰাজত্বকালতেই সাধাৰণ অপৰাধতে আহোম সৈন্যই শংকৰদেৱৰ জোঁৱায়েকৰ নাম আছিলে হৰি আৰু সেই হৰিক শিৰচ্ছেদ কৰিছিলে আৰু শংকৰদেৱে আহোম সৈন্যৰ উপদ্ৰৱত থাকিব নোৱাৰি পিছত আহোম ৰাজ্যৰ পৰা গৈ কোচ ৰাজ্যত প্ৰৱেশ কৰিছিলে আহোম আৰু মুছলমানসকলৰ যুদ্ধ বা প্ৰথম যুদ্ধ বুলি ক'ব লাগিব স্বৰ্গদেউ চুহুমুঙৰ ৰাজত্বকালতেই প্ৰথমবাৰৰ বাবে মুছলমান সৈন্যই আহোম ৰাজ্য আক্ৰমণ কৰিছিলে প্ৰায় প্ৰশ্ন আহে পৰীক্ষাত কোনজন ৰজাৰ দিনত আহোম ৰজাৰ দিনত প্ৰথমবাৰৰ বাবে মুছলমানসকলে আক্ৰমণ কৰিছিলে সেয়া হৈছে দিহিঙীয়া ৰজাৰ দিনত সেই সময়ৰ বংগৰ চুলতান আছিলে নছৰত খান এইটো খাই হৈ আছে নছৰত খান আহোম ৰাজ্যত তেওঁ আক্ৰমণ কৰিবলৈ বহুতো সৈন্য প্ৰেৰণ কৰিছিলে কিন্তু স্বৰ্গদেউ চুহুমুঙৰ যি ৰাজত্বকাল সেই ৰাজত্বকালত মুছলমানসকলৰ প্ৰথমবাৰৰ বাবে যি আক্ৰমণ কৰিছিলে এই আক্ৰমণ চলিছিলে বৰ উজিৰৰ নেতৃত্বত আৰু এই যুদ্ধ হৈছিলে 1527 চনত আহোম কছাৰীৰ যি সংঘৰ্ষত পৰাভূত হোৱা কছাৰী ৰজা খুনখৰাও বৰ উজিৰৰ লগত আহোম ৰাজ্য আক্ৰমণৰ বাবে আহিছিলে স্বৰ্গদেউ চুহুমুঙে এক শক্তিশালী আহোম সৈন্যদল গঠন কৰিবলৈ আদেশ দিয়ে আৰু সেই সৈন্যদল প্ৰেৰণ কৰে আৰু আহোমসকলে এই যুদ্ধত বৰ উজিৰ নেতৃত্বাধীন যি মুছলমান সেনা আছিলে সেই সেনাক পৰাস্ত কৰিবলৈ সক্ষম হয় আৰু তেওঁলোকক বুৰৈ নৈলৈকে খেদি যায় মুছলমানৰ 40টা ঘোঁৰা আৰু প্ৰায় 20-ৰ পৰা 40টামান বৰটোপ তেওঁলোকে হস্তগত কৰে আৰু এই জয়লাভৰ পাছতেই আহোম স্বৰ্গদেউ চুহুমুঙে বুইৰ নৈৰ পাৰত এটা কোট মৰে আৰু এটা আহোম সৈন্য চাউনী ইয়াতে স্থাপন কৰিছিলে বিট মালিক নামৰ আন এজন মুছলমান সেনাপতিৰ নেতৃত্বত পুনৰ মুছলমানসকলে আহোম ৰাজ্য আক্ৰমণ কৰে আৰু এই আক্ৰমণ হৈছিলে 1531 চনত বিট মালিকৰ এই সৈন্যবাহিনীত প্ৰায় লক্ষাধিক সৈন্য আহিছিলে আৰু কনচেং বৰপাত্ৰ গোহাঁইৰ নেতৃত্বত আহোম সৈন্যই বিট মালিকৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে আৰু এই যুদ্ধত বিট মালিকৰ হত্যা হয় আহোম সৈন্যই মুছলমান সৈন্যক পিছে পিছে খেদি যায় আৰু আহোম ৰাজ্যৰ সীমা পাৰ কৰি থৈ আহেগৈ আৰু এই যুদ্ধতো আহোম সৈন্যই মুছলমানসকলৰ প্ৰায় 20টা ঘোঁৰা আৰু যথেষ্ট বন্দুক আৰু বৰটোক হস্তগত কৰিবলৈ সক্ষম হৈছিলে তুৰ্ভুকৰ অসম আক্ৰমণ এইটো যথেষ্ট গুৰুত্বপূৰ্ণ বিদ্ৰোহ হয় যুদ্ধ আছিলে এইখন স্বৰ্গদেউ চুহুমুঙৰ ৰাজত্বকালত মুছলমানসকলৰ আটাইতকৈ ভয়াৱহ আক্ৰমণটোৱে আছিলে তুৰ্ভুকৰ অসম আক্ৰমণ আৰু এই অসম আক্ৰমণটো হৈছিলে 1532 চনত আৰু ইয়াৰ নেতৃত্ব দিছিলে তুৰ্ভুক খানে তুৰ্ভুকে প্ৰায় 30টা হাতী 1000 ঘোঁৰা আৰু অনেক অস্ত্ৰ শস্ত্ৰ আৰু লক্ষাধিক সৈন্য লৈ আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ আহিছিলে আৰু তুৰ্ভুক খানে আহি প্ৰথমে কোট শিঙৰি পাতিছিলে কোনটোত কোট মাৰিছিলে শিঙৰিত কোট মাৰিছিলে আহোম স্বৰ্গদেউ চুহুমুঙে ফ্ৰাচেংমুং বৰগোহাঁইক আৰু নিজৰ আটাইকেইজন পুত্ৰক তুৰ্ভুকৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ পঠাইছিলে আৰু সেই পুত্ৰকেইজনক কনচেং বৰপাত্ৰ গোহাঁইক সহায় কৰিবলৈ কৈছিলে যিহেতু আহোমসকলৰ নিয়ম অনুসৰি যেতিয়া যুদ্ধলৈ যায় যুদ্ধলৈ যোৱাৰ আগতে তেওঁলোকে বাইলুং আৰু দেউদাইসকলক চোৱাইছিলে আৰু বাইলুং আৰু দেউদাইসকলে কুকুৰাৰ ঠেঙেৰে মঙল চোৱায় আৰু তেওঁলোকে কৈছিলে মঙল চাই পাইছিলে যে যি পক্ষে নৈ পাৰ হৈ আগতীয়াকৈ আক্ৰমণ কৰিব সেই পক্ষৰ যুদ্ধত পৰাজয় হ'ব আৰু সেয়ে আহোম সৈন্যই নিজ কোট এৰি গৈ মুছলমানসকলক আক্ৰমণ কৰা নাছিল কেৱল মাজে সময় সৰু সুৰা আক্ৰমণ তেওঁলোকৰ মাজত চলিছিলে কিন্তু সম্পূৰ্ণৰূপে গোটেই সৈন্যবাহিনী উঠি গৈ নৈ পাৰ হৈ
তেওঁলোক আক্ৰমণ কৰা নাছিল। এইটো লজিকেলি যদি চোৱা হয়, যুক্তিৰে যদি চোৱা হয়, এইটো সঁচা কথা হয়। কাৰণ নৈ পাৰ হৈ যোৱা মানে যথেষ্ট সৈন্যবাহিনী লৈ যাব লাগিব, নাও লাগিব, আৰু সৈন্যসকল ভাগৰি পৰিব। আৰু সেই পক্ষত যদিহে ইপাৰলৈ গৈ সৈন্যবোৰ দুৰ্বল হৈ পৰে, তেওঁলোক হৰাৰ নিশ্চিত এটা কাৰণ থাকিব। আৰু সেইবাবে দেউধাই আৰু বাইলুংসকলে ইয়াক সতৰ্ক কৰি দিছিলে। বহুদিন পাৰ হৈ যোৱাৰ পাছত ধৈৰ্য ধৰিব নোৱাৰি আহোমৰ ৰাজকোঁৱৰ চুকলেঙে জ্যোতিষীৰ কথা পেলাই নৈ পাৰ হৈ তুৰ্বকৰ সৈন্যক আক্ৰমণ কৰে আৰু ইয়াৰ তেওঁ ফলো ভোগে। তুৰ্বকৰ সৈন্যই ভয়াৱহভাৱে আহোম সেনাক আক্ৰমণ কৰে আৰু এই যুদ্ধত প্ৰায় 1300 সৈন্য আহোমৰ মৃত্যু হৈছিলে। আৰু ৰাজকোঁৱৰ চুকলেং ইয়াত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে আৰু কোনোমতে প্ৰাণ লৈ উভতি আহিবলৈ সক্ষম হয়। আৰু এই যুদ্ধত ফ্ৰাচেংমুং বৰগোহাঁঙে ধৰি আঠজন আহোম সেনাপতি ইয়াত মৃত্যুত পৰিছিলে। আৰু এই যুদ্ধত পৰাজয়ৰ পিছতে আহোম সৈন্যৰ মনোবল হ্ৰাস পায় আৰু আহোম সৈন্যসকলে শলাৰ স্বৰ্গদেউ চুহুমুঙৰ কোটলৈকে পিছুৱাই আহিবলৈ বাধ্য হয়। মুছলমান সৈন্যবাহিনীয়ে এই সময়তেই সুবিধা পায়, কলিয়াবৰত তাৰপিছত কোট মাৰে। এতিয়া আহিব যুদ্ধত মোলাবৰৰ এণ্ট্ৰি। এই সংকটৰ মুহূৰ্ততে আহোম সৈন্যবাহিনীৰ যি হেৰুৱা মনোবল, সেই হেৰুৱা মনোবল ঘূৰাই আনিবলৈ সক্ষম হয় মোলা গাভৰুৱে। মোলা গাভৰু আছিলে ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নী আৰু ফ্ৰাচেংমুং বৰগোহাঁইৰ মৃত্যুৰ পিছতে মোলা গাভৰু যথেষ্ট ভাগি পৰিছিলে, কিন্তু তেওঁ যুদ্ধ কৰিবলৈ তেওঁ আগবাঢ়ি আহে আৰু এক মহিলা যোদ্ধাৰ দলক তেখেতে নেতৃত্ব দিছিলে। আৰু মোলা গাভৰুৱে যিমান পাৰে তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ চেষ্টা কৰে, কিন্তু এই যুদ্ধত তেখেতে প্ৰাণ ত্যাগ কৰিবলৈ বাধ্য হয়। আৰু মোলা গাভৰুৰ এই মহান ত্যাগে আহোম সৈন্যৰ মনত পুনৰবাৰ আশাৰ সঞ্চাৰ কৰিবলৈ সক্ষম হয় আৰু মুছলমান সেনাৰ বিৰুদ্ধে প্ৰত্যাক্ৰমণ কৰে। আহোম সৈন্যসকলে প্ৰত্যাক্ৰমত মুছলমান সৈন্যক পিছহুহুকি যাবলৈ প্ৰথমে বাধ্য কৰে আৰু পাছতে দুয়োপক্ষৰ মাজত দুইমণি সিদাত এখন নৌযুদ্ধ সংঘটিত হয় আৰু ইয়াত আহোম সৈন্যসকলে প্ৰায় 2500 মুছলমান সৈন্যক পৰাভূত কৰিবলৈ বা হত্যা কৰিবলৈ ইয়াত সক্ষম হৈছিলে। এই সময়তে হুছেইন খান নামৰ আন এজন মুছলমান সেনাপতিয়ে আহিয়ে প্ৰায় 1000 সৈন্য লৈ তেখেতে তুৰ্বকৰ বাহিনীৰ লগত যোগ কৰি, কাৰণ তুৰ্বক সেই সময়ত হাৰিছিলে, আৰু ডিকৰাই মুখত তেওঁলোকৰ কোট স্থাপন কৰে। স্বৰ্গদেউ চুহুমুঙৰ আদেশমতে আহোম সেনাপতিসকলে মুছলমানৰ কোঠৰ ওচৰতে নিজৰ কোট মাৰে আৰু ইয়াতে দুয়োপক্ষৰ মাজত প্ৰায় চেগা চুৰুকাকৈ সংঘৰ্ষ হৈ থাকে। কিন্তু ইয়াত কোনো ফলাফল নাছিলে, কিন্তু অৱশেষত স্বৰ্গদেউ চুহুমুঙৰ আদেশ মৰ্মে আহোম সেনাই মুছলমান সৈন্যক আক্ৰমণ কৰিবলৈ বাধ্য হয়। মুছলমান সৈন্যই নিজ কোট এৰি পলাই যাবলৈ ইয়াত বাধ্য হয় আৰু আহোম সৈন্যসকলে তেওঁলোকক পিছে পিছে খেদি যায় আৰু যথেষ্ট মুছলমান সৈন্যক তেওঁলোকে হত্যা কৰিছিলে। আৰু এনেকৈ প্ৰায় ভৰলু নদীৰ পাৰত হোৱা অন্তিম যুদ্ধত আহোম সৈন্যসকলে জয়লাভ কৰে আৰু মুছলমান সৈন্যসকলক ভৰলু নদীৰ পৰা খেদিবলৈ সক্ষম হৈছিলে। আৰু মুছলমান সেনানায়ক হুছেইন খানৰ ইয়াতেই তেখেতৰ মৃত্যু হয়। কনচেং বৰপাত্ৰগোহাঁই নিজ হেংদাঙেৰে তুৰ্বকৰ ইয়াত মূৰ কাটে, তুৰ্বক খানৰ, আৰু বাকী থকা মুছলমান সৈন্যসকলক খেদি নি কৰুণা নদী পাৰ কৰি থৈ আহিছিলে। তেতিয়াই আহোম ৰাজ্যৰ সীমা কৰুটালৈকে সম্প্ৰসাৰিত হৈছিলে আৰু যুদ্ধৰ পৰা উভতি আহি আহোম সৈন্যই তুৰ্বক আৰু হুছেইন খানৰ মূৰ চৰাইদেউত মৈদাম দিয়ে। এই যুদ্ধৰ পৰা আহোমসকলে 28টা হাতী, 850টা ঘোঁৰা আৰু বহুতো অস্ত্ৰ শস্ত্ৰ লাভ কৰিবলৈ সক্ষম হৈছিলে। মৰিয়াসকলৰ সৃষ্টি। স্বৰ্গদেউ চুহুমুঙৰ ৰাজত্বকালত হোৱা আহোম আৰু মুছলমান সংঘৰ পৰৱৰ্তী কালতেই অসমত মৰিয়াৰ উদ্ভৱ হয় আৰু মৰিয়াসকল আছিলে সেই সময়ত যুদ্ধত বন্দী হোৱা মুছলমান সৈনিকসকল। আৰু তেওঁলোকক প্ৰথমে আন আন কাম দিয়া হৈছিলে, কিন্তু তেওঁলোক সেইবিলাকত পাৰ্গত নাছিলে আৰু সেইবাবে তেওঁলোকে পিতলৰ বাচন বৰ্তন তৈয়াৰ কৰাত কিন্তু তেওঁলোক যথেষ্ট পাৰ্গত আছিলে আৰু সেয়েহে তেওঁলোকক কালক্ৰমত মৰিয়া হিচাপে জনা যায়।
আহোম আৰু কোচসকলৰ সম্পৰ্ক বা আহোম আৰু কোচসকলৰ যুদ্ধ কেনেকৈ হৈছিলে? কনচেং বৰপাত্ৰগোহাঁই মুছলমানসকলক কৰোতা নদীৰ যেতিয়া পাৰ কৰি থৈ আহিছিলে, বাটতে কোচ ৰাজ্যখনো তেওঁলোকে আক্ৰমণ কৰিছিলে। কিন্তু নতুনকৈ সেই সময়ত কোচ ৰাজ্য গঢ়ি উঠিছিলে আৰু তেতিয়া ৰজা আছিলে বিশ্বসিংহ, আৰু বিশ্বসিংহ নানা মূল্যৱান সামগ্ৰী দি আহোমৰ বৈশ্যতা তেতিয়া স্বীকাৰ কৰিছিলে। কিন্তু তাৰ কিছু বছৰ পাছতেই স্বৰ্গদেউ চুহুমুঙৰ ৰাজত্বকালত 1537 চনত আহোম আৰু কোচসকলৰ যুদ্ধ হয় আৰু বিশ্বসিংহ সিঙৰিলৈকে আগুৱাই আহে। কিন্তু তেওঁলোকৰ সৈন্যৰ ৰচদ পাতি, অৰ্থাৎ কোচসকলৰ কথা কৈছোঁ, ৰচদ পাতি শেষ হয় আৰু পুনৰ নিজৰ ৰাজ্যলৈ উভতি যাবলৈ বাধ্য হয় আৰু নানা উপহাৰ আহোম ৰাজ্যৰ ৰজালৈ দিয়ে আৰু মিত্ৰতা স্থাপন কৰে। আহি আহি আমি ব্যাখ্যাৰ শেষ দফা আমি পাইছোঁহি। আমি এতিয়া আলোচনা কৰিম স্বৰ্গদেউ চুহুমুঙৰ মৃত্যু কেনেকৈ হৈছিলে। স্বৰ্গদেউ চুহুমুঙে 1497 চনৰ পৰা 1539 খ্ৰীষ্টাব্দলৈ প্ৰায় 42 বছৰ আহোম ৰাজ্য শাসন কৰিছিলে। কিন্তু স্বৰ্গদেউৰ এজন পুত্ৰ আছিলে চুকলেং। চুকলেঙে তেখেতৰ যি শাসন, সেই শাসনৰ প্ৰতি পিছৰ মুহূৰ্তলৈ সুখী হোৱা নাছিলে আৰু বহু কথাত দেউতাকৰ সৈতে মতান্তৰ হৈছিলে আৰু এই মতান্তৰৰ ফলত পিতা পুত্ৰৰ মাজত যথেষ্ট ৰণ হৈছিলে বা যুদ্ধ হৈছিলে, গৃহযুদ্ধ। আৰু অৱশেষত বহু চল কৰি পুত্ৰ চুকলেঙে লেহেতীয়া নামৰ এক কছাৰী যুৱকৰ হতুৱাই দেউতাকক হত্যা কৰিছিলে আৰু এনেকৈয়ে আহোমৰ এজন অন্যতম শ্ৰেষ্ঠ স্বৰ্গদেউৰ মৃত্যু ঘটিছিলে। স্বৰ্গদেউ চুহুমুঙক অসম নেপোলিয়ন বুলিও কোৱা হয়, কিয়নো তেওঁৰ এই 42 বছৰীয়া যি ৰাজত্বকাল, এই ৰাজত্বকালত আহোম ৰাজ্যৰ সকলো দিশৰ প্ৰতি তেখেতে মনোনিৱেশ কৰিছিলে। পূব পশ্চিম দুয়োফালেই চুহুমুঙে নিজ ৰাজ্যৰ বিস্তাৰ কৰিবলৈ সক্ষম হৈছিলে আৰু আহোম ৰাজ্যৰ শক্তি সকলোকে প্ৰমাণ কৰি দেখুৱাইছিলে। গতিকে চুহুমুং বা দিহিঙীয়া ৰজাৰ ওপৰত এয়াই আছিলে চমু ব্যাখ্যা। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ আপোনালোকে নৈব্যৱহাৰত ছাবস্ক্ৰাইব কৰিব। পুনৰবাৰ মই এটা ভিডিঅ' লৈ আহিম যিটো ভিডিঅ'ত এই চুহুমুং আৰু দিহিঙীয়া ৰজাৰ ওপৰত যথেষ্ট কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন থাকিব। সেই ভিডিঅ'টো পোৱালৈও আপোনালোকে অপেক্ষা কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।